যদি তোমাক ধোকা দিয়া জন বা জনীয়ে তোমাৰ ওচৰত ক্ষমা খোজে, তেনেহ'লে ক্ষমা কৰি দিবা। কিন্তু তাইক কিদৰে ধোকা দিছিলে সেইটো কেতিয়াও পাহৰি নাযাবা। যদি সেইটো পাহৰি যোৱা, তেতিয়াহ'লে তোমাতকৈ ডাঙৰ বুৰ্বক কোনোৱে নাই। আৰু ধোকা দিয়াৰ পাছত সেইজন বা জনী আকৌ ভাল পোৱাৰ কথা যদি কয় ন, তেনেহ'লে সেইজন বা জনীক লাত মাৰি দিবা। সঁচা কৈছোঁ, লাত মাৰি দিবা।